लालू का बेटा चला हीरो बनने तेज प्रताप एबार हीरो हबो लालू रावरीर पुतेक नेतार घरत जन्म निजेउ मंत्री होये थैसे एबार हीरो हबो लालूर ज्येष्ठ पुत्र तेज प्रतापर प्रथमखन हिंदी छवि एया छबिखनर पोस्टार सोशल मीडियात मुकलि करिसे स्वयं हीरोए ইন্টারমিডিয়েট লৈ পঢ়ি মন্ত্রী হৈছিল স্নো পাউডার ঘহি এবাৰ সলমান শাহরুখক চ্যালেঞ্জ কৰিব লালুৰ মানিকে পূৰ্বে অভিনয় কৰিছে ভোজপুৰী ছবিত ৰাজনীতিত বহু আগুৱাই গৈছে ভায়েক তেজস্বী বিয়া বাৰু কৰাই আজৰি অভিনয়ৰ চখ আছে আগতে কৃষ্ণৰো ভাও দি থৈছে লালুৰ পুতেক যেতিয়া এক্টিং ভালেই কৰিব লাগে চিনেমাখন চোৱা নোচোৱাটো পাব্লিকৰ কথা নিউজ ডেস্ক প্ৰাগ নিউজ